আমার শ্রদ্ধার বিহু প্রেমী রাইজ, পোনপ্রথমে মই আপোনালোকক আমার মহান গাঁত বিহু মঞ্চৰ পৰা আমার আন্তরিক হিয় পৰা রঙালী বিহুর শুভেচ্ছা জাছিলো। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো আপোনালোকৰ অতিকৈ চিনাকি অসমৰ ইমূৰৰ পৰা সিমূৰৰ জনতাক সহায় থকা কৌতুক গোষ্ঠী বল্টু আৰু ডিজেল। বল্টু আৰু ডিজেলৰ লগত থাকিব আৰু এজন নতুন কৌতুক শিল্পী ভেবেলা মহাজনৰ ল'ৰা নট মহাজন। শ্ৰদ্ধাৰ বিহু প্ৰেমী ৰাইজ, মঞ্চত এইবাৰ এয়া ডিজেল আৰু বল্টু। নমস্কাৰ। এইবাৰ মই ডিজেল আৰু বল্টুক আমাৰ স্মহান গাঁৱত বিহু মঞ্চৰ ফালৰ পৰা স্বাগতম জনাইছো। ধন্যবাদ। পোনপ্ৰথমে মই স্মহান গাঁৱত বিহু বলীয়া ৰাইজক ৰঙালী বিহুৰ শুভেচ্ছা জনাইছো। আজি আমাৰ লগত আছে এজন নতুন কৌতুক শিল্পী ভেবেলা মহাজনৰ ল'ৰা নট মহাজন। আহক আজি তেখেতৰ লগত আপোনালোকক চিনাকি কৰাই দিছো। মঞ্চত এইবাৰ এয়া আমাৰ লগত ভেবেলা মহাজনৰ ল'ৰা নট মহাজন। স্মহান গাঁৱত বিহু বলীয়া ৰাইজক ধন্যবাদ জ্ঞাপন কৰিলো। তেনেহ'লে এইবাৰ আগবাঢ়িছো নট মহাজনৰ ফালে। প্ৰথমতে তোমাৰ ইণ্টাৰভিউ লোৱা হ'ব। আচ্ছা ভাইটি, তুমি ইংৰাজী জানা? হয়, মই ইংৰাজী জানো। আৰ্টিকল জানা? জানো ছাৰ। পি পজিশ্যন ক'ত বহে জানা? পি পজিশ্যন অপজিশ্যনৰ আগত বহে ছাৰ। ভাৱেল জানা? জানো ছাৰ। আপেলৰ আগত কি থাকে? আপেলৰ আগত কটাৰী থাকে ছাৰ, চেলাই কাটি খাবলৈ। এইবাৰ কোৱা, অৰেঞ্জৰ আগত কি বহে? অৰেঞ্জৰ আগত সৰু সৰু ল'ৰা ছোৱালী বহে, চেলাই খাবলৈ। হোটেলৰ আগত কি বহে? হোটেলৰ আগত পাণ দোকান বহে ছাৰ। এইবাৰ কোৱা, ইউনিভাৰ্চিটিৰ আগত কি বহে? ইউনিভাৰ্চিটিৰ আগত জোৰাই জোৰাই ল'ৰা ছোৱালী বহে। অ ছাৰ, মুখখন বন্ধ কৰক, মাখি সোমাই যাব। তুমি দেখোন বহুত জানাহে। এইবাৰ তুমি এটা কবিতা আবৃত্তি কৰি শুনাই দিয়াচোন বিহু বলীয়া ৰাইজক। ঠিক আছে, মই এটা নহয় দুটা কবিতা আবৃত্তি কৰি শুনাম। কবিতাৰ নাম হ'ল চোলাই মদ, লেখক নাজানুকান্ত মহন্ত। অ চোলাই, অ চোলাই, নিচা নধৰা কিয়, দোকানীয়ে যে পানী মিহলাই মইনো ধৰিম কিয়। অ দোকানী, অ দোকানী, পানী মিহলাও কিয়, গ্ৰাহকে যে বাকী বিচাৰে মইনো নিমিলাম কিয়। বাপ্পা ও কি সাংঘাতিক। অ গ্ৰাহক, অ গ্ৰাহক, বাকী বিচাৰ কিয়, মাইকীয়ে যে পইচা নিদিয়ে মইনো নিবিচাৰিম কিয়। অ মাইকী, অ মাইকী, পইচা নিদিয় কিয়, মতায়ে যে ৰাতি চোলাই খাই কাজিয়া কৰে মইনো দিম কিয়। অ মতা কাজিয়া কৰ কিয়, দেউতা বাপৰ উদ্যাগটো মইনো এৰিম কিয়। ধন্যবাদ। বাহ বাহ বাহ, তুমি দেখোন একেবাৰে ডেঞ্জাৰ কবিতা এটা আবৃত্তি কৰি শুনাই দিলা। আমি সৰুতে পঢ়িছিলোঁ অ ফুল অ ফুল নুফুলা কিয়, তুমি দেখোন চোলাই মদৰ বিষয়ে চেম টু চেম কবিতা বনাই শুনাই দিলা। ঠিক আছে, তোমাক অশেষ ধন্যবাদ, তুমি বহুত ডেঞ্জাৰ আছা। ধন্যবাদ ছাৰ। আৰু এটা শুনাম বুলি কৈছিলা, সেইটো গাই শুনাই দিয়া। মই গান্ধীজীৰ দৰে হম, সদায় সত্য পথত ৰম, হিংসাৰ বতৰে জগত জিনিম, হাতত AK-47 ল'ম, মই গান্ধীজীৰ দৰে হম, মই হম জৱাহৰলাল নেহৰু, পৰাধীনৰ সাগৰ সাঁতুৰি এতিয়া আমাৰ গাঁৱৰ পুখুৰী পাৰ হ'ব নোৱাৰো, মই হম জৱাহৰলাল নেহৰু, মই হম কনকলতা, অসম কনক কৰিম আৰু বংলা ফুটা, মই হম কনকলতা। ধন্যবাদ। বহুত ধুনীয়া কবিতা মাতিছা তুমি। তুমি ইংৰাজী আৰু অসমীয়া নেওঁতা মাতিবলৈ জানা? জানো ছাৰ। তেনেহ'লে 90ৰ পৰা 100লৈকে মাতি দিয়া ইংৰাজী আৰু অসমীয়াত। ঠিক আছে ছাৰ। 91, 92, 93, 94, 95, 96, 97, 98, 99, 10। বৰ ধুনীয়া নেওঁতা মাতিছ, ইংৰাজী আৰু অসমীয়া একেটাতে একেলগে মাতি দিছ, বৰ ধুনীয়া হৈছে। তুমি গান গাব জানা? জানো ছাৰ। তেনেহ'লে বিহু বলীয়া ৰাইজক গান এফাকি গাই শুনাই দিয়া। মিঠা তেল নাৰিকল তেল এৰিলি, চুলিত ৰঙা ৰং গহিলি, কোমলীয়া বয়সতে কি মানক বলীয়া কৰিলি, গাঁৱৰে ডেকা বুঢ়া বলীয়া ঐ কৰিলি, ক খ গ গ এৰিলি, ইংৰাজী স্কুলত পঢ়িলি, গাঁৱৰে ল'ৰাবোৰ এৰিলি, চহৰত গৈ প্ৰেম কৰিলি, অমুৰ জানৈ চিঠিৰে মাজে মাজে আই লাভ ইউ লিখিলি, গাঁৱৰ মানুহে বুজিব কি চহৰত লাগে ইংৰাজী, কৰিব লাগিলে চাকৰি লিখিব লাগিব ইংৰাজী, অমুৰ জানৈ মাজে মাজে চহৰলৈ অহা যোৱা কৰিবি, মাজে মাজে চহৰলৈ অহা যোৱা কৰিবি। ধন্যবাদ বিহু বলীয়া ৰাইজ। বহাগত ফুলে আম, জেঠত পকিলে খাম, যদি মোলৈ মৰম আছে চিঠিৰ উত্তৰ ঘূৰাই পাম, চিকেন খাম, মমো খাম, চাওমিন খাম, পোলাও খাম, যোৱা যদি মোৰ লগতে গুৱাহাটীলৈ লৈ যাম, সকলো একেলগে পাৰ্কত বহি বহি দুয়ো একেলগত চেনি খাম। ধন্যবাদ নট মহাজন। থেংক ইউ ছাৰ। আচ্ছা নট মহাজন, তুমি বিপৰীত শব্দৰ অৰ্থ জানা? জানো ছাৰ। তেনেহ'লে এইবাৰ মই যি কৈ যাম তাৰে বিপৰীত কৈ যাবা তুমি। ঠিক আছে ছাৰ, কওক। ৰাতিপুৱা, গধূলি, ভাল, বেয়া, দিন, ৰাতি, পোহৰ, আন্ধাৰ, অসমীয়া, বঙালী, তোৰ মূৰটো, আপোনাৰ ভৰিটো, ননচেন্স, গুড চেন্স, গেট আউট, কাম ইন, অহ ভগৱান, অহ চয়তান, ভালে ভালে কৈছো তুমি ওলাই যোৱা, বেয়া বেয়াকে কৈছো সোমাই আহক, গৈছা না, আহিছেনে, কি কৰো কি নকৰো, তাড়াতাড়ি ওলাই যোৱা, দেৰি কৰি সোমাই আহক, মই পাগল হৈ যাম, মই জ্ঞানী হৈ যাম। অ নট মহাজন, ছাৰৰ কি হ'ল? ছাৰ দেখোন মাথা ঘূৰাই পৰি গেল, বিপৰীত শব্দৰ অৰ্থ শুনা পাই ছাৰ মাথা ঘূৰাই পৰি গেল। অ ছাৰ উঠক উঠক। ধন্যবাদ বিহু বলীয়া ৰাইজ, ধন্যবাদ ডিজেল বল্টু আৰু নট মহাজনকো। আজিলৈকে ইমানতে সামৰিছোঁ।
ভিডিওটো ভাল লাগিলে চেনেলটো সাবস্ক্রাইব কৰিব ভিডিওটো লাইক দিব ভিডিওটো শেয়ার কৰিব আৰু কমেন্ট কৰি জনাব ভিডিওটো কেনে হৈছে হয় আপোনালোক সকলোৱে মিলি আমাৰ চেনেলটো সাবস্ক্রাইব কৰি আগুৱাই লৈ যাওক ধন্যবাদ সমূহ দৰ্শকলৈ